Hello friend, mor kitchen lo apunalok hokoloke punorebar swagatam janalu. Aji moi apunalokor karone loi ahisu nimokhia soyor recipe eta. Aru apunaloke to hokole mitha soy khai paise. Kintu nimokhia soy jodi apunaloke enedore bonai khua nai, ebar bonai khabo. Aru kenekua lagise mok comment kori janabo. Tetia hole sausuna hok moi kenedore bonalu. Prothomote moi gesor uporot kerahi to bohai disu. এতিয়া মই ইয়াতে অকণমান রিফাইন তেল দিম রিফাইন তেলখিনি গরম হবৰ কাৰণে ৰাখি দিম অলপ সময় তেলখিনি গরম হৈ গৈছে এতিয়া মই সেৱৈ এই 10 টকীয়া পেকেটটো লৈছো এইটো এইটো পেকেটটো ইয়াতে খালি দিছো সেওয়াইখিনি মই রঙস হওয়ালৈকে ভাজি লম ইয়াতে অকণমান নিমখ দিলম ইতিয়া গেছৰ ফ্লেমটো বঢ়াই কিনে ভাজিম ইয়াতে অকণমান নিমখ দি দিম দি কিনে এখিনি রঙস হওয়ালৈকে ভালদৰে ভাজি লম এতিয়া এখিনি রঙসুয়া হৈ গল ইয়াতে মই এতিয়া পানী দি দিম পানী এক গিলাস আৰু আধা দিছো এখিনি এতিয়া মই অলপ সময় সিজিবৰ কাৰণে ৰাখি দিম এতিয়া এখিনি ভালদৰে সিজি গৈছে এখিনি মই এতিয়া পানীখিনি কাঢ়ি লম এতিয়া এখিনি নমাই ললো এতিয়া মই গেছৰ ওপৰত কেৰাহীটো বহাই দিছো ইয়াতে এতিয়া মই অলপ তেল দিলোঁ তেলখিনি গৰম হ'বৰ কাৰণে ৰাখি দিছো তেলখিনি গৰম হৈ গৈছে এতিয়া মই ইয়াতে পিয়াজ আৰু জলকীয়াখিনি দিলোঁ এখিনি ভালদৰে ৰঙচোৱা পৰালৈকে ভাজি লম এতিয়া পিয়াজখিনি রঙচুয়া হৈ গৈছে ইয়াতে মই এতিয়া নিমখ দিম অলপ সোৱাদ অনুসৰি দি লব আপোনালোকে আৰু অলপ জিৰাৰ গুড়ি দিলাম এইখিনি ভালদৰে মিলাই লম তাৰপিছত মই ইয়াতে এটা কণী দিলাম কণীখিনি ভালদৰে পিঁয়াজৰ লগত মিলাই লম এনেদৰে ভাজি লম ভাজি লোৱা হৈ গ'ল এতিয়া মই সেৱাইখিনি দিলাম এইখিনি এতিয়া ভালদৰে মিলাই লওঁ ৰংটো ধুনীয়া কৰিবৰ কাৰণে অকণমান হালধি দি লওঁ যেতিয়া আকৌ ৰংটো ধুনীয়া হ'ব ভালদৰে এনেদৰে হাই ফ্লেমত লৰাই থাকিব এইখিনি অলপ সময় ভাজি লোৱাৰ পিছত এতিয়া নমাব পৰা হৈ গ'ল এতিয়া মই এইখিনি নমাই লম এইখিনি সেৱাইখিনি নমাই ললোঁ আৰু আপোনালোকৰ আগত পৰিৱেশন কৰি দেখুৱালোঁ আৰু যদি আপোনালোকে এনেদৰে কণীৰে বনাই খোৱা নাই নিমখীয়া সেৱৈ বনাই খাব এবাৰ আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে তেতিয়াহ'লে আজিলৈকে আহিছোঁ বাই বাই